গেলো কেছন পঠাই দিছো হোয়াটসঅ্যাপত না চাই কোন কৰি আছো সাগালতে বেবে আছে সাগালে তো ছানা দিও তো হইছি নেকি এই তো তো মোটা হে রাখো রাইজ আশীর্বাদ করবি ইউ বহুত কষ্ট কৰি আছে আৰু নতুন নতুন প্ৰতিভা বিলাক বিকাশ কৰি আছে তাৰ গাইজ আজি অন্ত ঘৰ ঘৰ ফাইনালি আহিলো আহি কেনে এতিয়া আজি যাম মঙ্গললৈ জায়গা নাই দীপদাক লগ ধৰিম দীপদাক লগ ধৰি কেনে কিবা কাৰণে কথা বতৰা পাতি মই এতিয়া আছো বৰ্তমান বাহুত তলত ৰিয়াজৰ লগত মই এতিয়া চাই থাকক ভিডিঅ'টো যদি ভাল পাই প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব লগতে বেলেগ এনে ক্লিক কৰি দিব চাই থাকক ধমকাত ধমকাত বাদ ভিডিঅ'টো মোৰ আৰু দুপাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে তুমি আদৰি তুলিলে গানে গানে তুমি মোৰ সুৰে সুৰে তুমি তুমি মোরে যে কত জনমরে মোর আপন যে তুমি খুবা তুমি সপন এটা মঙ্গল পাই গেল মঙ্গল পালো এটা অলপমান বেশি দীপটা হা হা দিয়েছুন ফটো বনাবলৈ আছো ফটোৰ কাৰণে বেয়া হাবা ধৰি খালো না ফটো বনোৱা দোকানে নাই মঙলো বুঢ়া হাবা ধৰি খাই গ'লো ৰাস্তা কি হৈছিলে চব ঠিক ঠাক কৰিব এতিয়া এফালে আকৌ গেলো পঠাই দিছো হোৱাটছএপত না চাই ফোনো কৰি আছো নোযোৱা যাওক নাই হেৰি কি ভিডিঅ' কৰি আহিছা এয়া দীপদাৰ কুকুৰ ক'ব নোৱাৰি মইহে ক'ব পাৰো একে দেখিছা যৌ যা খাৰি খাবা আৰু নাই আছো ভালে আৰু মোকে যাইছি খুব সুন্দৰ দেই ইয়াৰ চেনেল চাবি এতিয়া আমাৰ ঘৰলৈকে আহিছি আৰু বাহিৰা চাৰিআলিৰ পৰা বাহিৰা চাৰিআলি চিলাপাৰা আৰু কিমান ভিতৰত বাহিৰা চাৰিআলিৰ পৰা ইয়াৰ আমাৰ কিন্তু ঘৰ কিন্তু দিগদাৰ লাগো দেই যাম দে যাম কিয় নাযাম কিন্তু অতি সোনকালে যাব লগা নাই আমাৰ ভালে চিনে ঘৰ ইয়াৰ আহি পালো কিবা কৰি পালো দীপদাৰ ঘৰ
আৰু আমাৰ ঘৰত আছে কেনেকুৱা পাইছে হি গম পাব আহি পালে আৰু দেখাইছে কিবা কিবি এনকে আছো আৰু আমি আপোনালোক আৰু কিবা গানি দেখাম এবল পিলে বাতাখন দেখাম আৰু কিবা গানি বহুত কিবা গানি দেখাবলে ফাইনালি দিদৰ ঘৰটো কি কি বস্তু আছে দবাছনি কি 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 বস্তু ডিজাইন কৰিছে আছে বহুত গিফট জাপি সব কিছু বেছি মই দেখিছো জাপি আপোনালোকে সবাই বেছি লাগাছে জাপি আৰু মোৰ হাতে দিদা আছে লগতে আৰু ইয়াতে আছে সিলভার পিলে বাতন ফার্স্ট টাইম মই সন্মুখ কৰে দেখিছো তাৰমানে লাৰি আছে ভালকে তাৰমানে এতে আনি কিনে লাৰি বাৰু চিলভাৰ পিলে কথাখন আৰু ফটো আছে দিগদাৰ বহুত এইয়া দিয়া ফটো এইবিলাক আৰু এইবিলাক বহুত আপোনালোক আৰু উত্তৰণ আৰু তুমি তুমি চাওক ৰাজু এনেকুৱা এটা তই কিনি আনিলি কুকুৰ চাওক কি সেউজীয়া পরিবেশ আচরিত সেউজীয়া আমার সেফালে নাপায় এনেকুৱা সেউজীয়া আর এই গাছগাল মজা লাগছে ইয়া হল দিবদা অন্তর গাওয়ার পরিবেশ
ya amar gaur poribesh aru yate amar beshi bhag hahu bari shooting hoisil etu rasta tu hoisil aru etia bartoman sintudar battery gari tar bisoy police or aru belek belek video gila hoi thake yate aru khitekai video bartoman sur cpr video ai jela ghor hoi thake yate aloman gura thoi khale di jabala gua kintu yate beshi bhag amar shooting shooting hoi gila amar gaur poribesh আপোনালোকে আমাৰ ভিডিও চাইনে আছে আৰু এইটো ৰাস্তা খালি গম পাবি আমাৰ যদি ভিডিও চাই তেতিয়া আমাৰ বেছিভাগ ইয়াতে শুটিং কৰো আজি মুকে যাইছি ধুনিয়াকে দেখুৱাবহি আমাৰ গাঁৱৰ পৰিবেশ আৰু ইয়াৰ লগত বৰ আগতে মই চিনি পাও তেনেকৈ টিকটক আছিল তেতিয়া হৈছিল আমাৰ ঘৰত মংগলদৈত আজি আহিছি বহুত দিনৰ মূৰত আৰু দেখো ইয়াত এতিয়া আমাৰ পৰিবেশ কেনেকুৱা লাগিছে ভাল লাগিছেনে নাই আহি গ'ল এই এনেই কৈছে হা একদম মানে ঠান্ডা রাউনে ঠান্ডা ইয়াতে একদম বেশি হয় পাতা না ভাই স্পেশাল প্রকৃতি পুরা একদম সেই যাও আর যদি বালি খারাপ পানি চানি লাগে পথরত যদি ভাত মানে যদি আই যাচ্ছে মানে পানি আই রাতে ননস্টপ ভাত পানি বুলিয়া নহয় ইয়াতে ডাঙা ডাঙা মাছও আহে বড়ালি মাছ বেশি ভাগ টিংগা মাছ পাবো বহুত বহুত টিংগা মাছ আহে সনত যাই সুদি হরি এ মকি কি হে খসি পাছ কসু গাত খুশি কিতে গাই তত হরেই গেইছি আর এ হল কিতে গাই জাগা আর দুনিয়াকে মুকে সাই দেখুয়াইছে আর আপনারা কমেন্ট করে জানাবো যদি ভাল পাইছে আর ইয়া বল সাপোর্ট করবি আর আমার জাগা জেনেকে দেখাইছে এনেকে বহুত নতুন নতুন ব্লগ ভিডিও লৈ আপনাদের মাঝে আহি দেখবো আহি ইয়া বল আমার আশীর্বাদ করবি হবে হ্যাঁ হ্যাঁ কত ঘর আপনার আপনার ঘর So guys, finally video টো বনোৱা হল আমি এটা দিপ্তাৰ ঘৰৰ পৰা বিদায় হম আৰু
মানে ইনস্টাগ্রামৰ কাৰণে বিতমান ৰিল বনালো আৰু দীপদাতটো আপলোড হ'ব ইনস্টাগ্রামৰ ভিডিও আপলোড কৰিব আৰু দীপদাতটো ফলো কৰা ইনস্টাগ্রামত আছে জায়গা মই যদি ফলো কৰা নহয় তেওঁক ইনস্টাগ্রাম ফলো কৰি দিব মই দেখিছো মই দিয়া নাই আৰু দিয়াজুল এটা ফালতু একাউণ্ট আছে দিয়াজুল বুলি ফলো কৰি দিবি তাকো ছাৰক ভিডিওটো আৰু আপোনালোকক আৰু কিবা কানি পাৰিলে দেখাম নহ'লে নেদেখাম লাইক কৰি শেয়াৰ ছাবস্ক্রাইব কৰি দিব আমি এতিয়া ফাইনেলি দীপদাৰ ঘৰৰ পৰা ওলালো বাহিৰ আৰু আদৰি যাব আমাৰ লগতে দীপদাই ব'লকচোন যাও চাওঁ আৰু ছাবস্ক্রাইব কৰি ও সুয়া কি নুরে মিঠা মিঠা আজি সপোনরে অজানিতে সুয়া মন ভরে আমার আশা হয় আমার শুটিং হয়ে থাকে শুটিং পুরা ধামাকা শুটিং হয়ে যাবো প্রত্যেকটা ভিডিও ভাইরাল হবাই লাগবে গ্যারান্টি আছে মই আছো তোমাৰ দুচকুৰে পাহিতে হিরে হিরে জুপিয়া আবেগের কুই যাই খুনা খুনা তিরি তির নাই ভাগর আবেগর রাগি বতাহত উড়ে সুদিহে মন কিনু করু তু ফাইনেলি দীপদাৰ ঘৰৰ পৰা আজি আহি পালো আপোনালোকে ভিডিঅ'টো চাই কিনে ভাল পালে প্লিজ লাইক কৰিব শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব লগতে বেলেগে ক্লিক কৰি দিব আৰু সকলোৱে ছাপোৰ্ট কৰি যাওক আৰু নেক্সট ভিডিঅ' আৰু এটা আহি আছে দীপদাৰ লগত তাতে ধামাকা কৰা ভিডিঅ' এটা আহি আছে অতি সোনকালে চেনেলটি ছাবস্ক্ৰাইব কৰি দিয়ক আৰু মোৰ প্ৰত্যেকটা ভিডিঅ' চাই থাকক লাইক কৰি শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিয়ক বাই আৰু এটা নেক্সট ভিডিঅ'ত লগ পাওঁ লাইক কমেণ্ট শ্বেয়াৰ প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক বাই